কবিতাৰ শিৰোনাম আমি মধ্যবিত্ত। আমি মধ্যবিত্ত, না হলো এই পাৰৰ না সেই পাৰৰ, ককবকাই মাজতে ৰ'লো। আজিৰ এই যান্ত্ৰিকতাৰ নৈখনত অজস্ৰ সম্পত্তিৰ অধিকাৰী নহ'লেও সপোন আমাৰ আকাশচুম্বী, কাৰণ আমি মধ্যবিত্ত। নিশিকিলো আনৰ মুখৰ কাহি সপোনৰ অট্টালিকা সজাব, নিশিকিলো আনৰ ওচৰত হাত পেলাই দুবেলা দুমুঠি খাব, নিশিকিলো ৰাজমহলত থাকিও মা দেউতাক বৃদ্ধাশ্ৰমত থ'ব, নিশিকিলো বেছি মৰ্যাদা দিব মানুহতকৈ সেই পোহনীয়া কুকুৰটোক, কাৰণ আমি মধ্যবিত্ত। দেউতাৰ কপালৰ ঘামৰ নৈ দেখি আমি হাঁহিমুখে মৰহিব পাৰোঁ, সৰুতে দেখা বহুত সপোন হাঁহিমুখে ক'ব পাৰোঁ, নালাগে দিয়া দেউতা, বাছতে অহা যোৱা কৰিম কলেজীয়া জীৱন, কাৰণ আমি মধ্যবিত্ত। কুণ্ঠাবোধ নকৰোঁ 2 কিলোমিটাৰ খোজ কাঢ়িব, কলেজৰ সন্মুখৰ দামী ৰেষ্টুৰেণ্টতকৈ কেণ্টিনৰ পৰঠাতে যেন আমি সন্তুষ্ট, কাৰণ আমি মধ্যবিত্ত। ডিগ্ৰীৰ কিতাপ কিনিব নোৱাৰি ঘণ্টাই ঘণ্টাই লাইব্ৰেৰীত বহি নোটছ বনাওঁ, কাৰণ আমি মধ্যবিত্ত। এনে নহয় যে মাথো আধৰুৱা হৈ পৰে কিছু সপোন, বিচ্ছিন্ন হ'ব লগা হয় আপোনজনৰ পৰা, কাৰণ পৰিয়ালৰ ভাৰখনৰ তুলনাত হৈ পৰে সেইবিলাক নিচেই নগণ্য, কাৰণ আমি মধ্যবিত্ত। জীৱন যুঁজত হাৰিব নিশিকি সুখ দুখক সংগী কৰি আকাশচুম্বী সপোন ৰচোঁ, আপোনজনৰ সুখৰ কাৰণে হাঁহিমুখে উচৰ্গা কৰোঁ নিজৰ জীৱন, কাৰণ আমি মধ্যবিত্ত। ধন্যবাদ।